মোর মরমত এনেকুয়া কি খুট আছিল যার কারণে আজি মোর এই অবস্থা হল তোর কারণে মোর ঘর পরিয়াল সকলো শেষ হয়ে গেল মামা গোটে ভাইরেল হয়ে গেছে ভিডিওটা চাওছোন এবার এজনী বা কি করেছে আকো যদি কিবা শাশুনে কোনে একো বেয়া কাম করা নাই মা বরঞ্চ তাই এবার সাহসিকতার পরিচয়হে দিছে মো চাইছো এই ভিডিওটো মোর তালেও আহিছে যা পলাশ আৰু গুণগুণক ঘৰলৈ উভতাই আহ হয় নেকি ঠিক আছে দিয়া তুমি যদি ব্যস্ত আহিব নালাগে ঠিক আছে মই বাৰু পাছত ফোন কৰিম ৰাখো মাহীয়ে ফোন কৰিছিল তেখেত ব্যস্ত গতিকে আহিব নোৱাৰে শৰ্মিলা তুমি অকলশৰে অনুভৱ নকৰিবা মই তোমাৰ লগত সদায় আছোঁ আচলতে তুমি মোক বুজিয়ে পোৱা নাছিলা মই তোমাৰ বন্ধু আছিলোঁ আৰু সদায় তোমাৰ বন্ধু হৈ থাকিম তুমি মাত্ৰ আকৌ সলনি নহ'বা নাই মৃত্যিক মই তোমাৰ বন্ধু হোৱাৰ যোগ্যতা হেৰুৱাই পেলাইছোঁ হ'ব দিয়া শৰ্মিলা সেইবোৰ কথা এতিয়া বাদ দিয়া মই সেইবোৰ কথা ধৰিয়ে থকা নাই মাত্ৰ তোমাৰ ভৱিষ্যতৰ কথা ভাবিহে এইবোৰ কৈছোঁ এনেকৈ ভাগি পৰিলে নহ'ব নহয় শৰ্মিলা পাহৰিব খুজিও দেখোন কথাবোৰ পাহৰিব পৰা নাই চকু মুজিলে দেখোন মাৰি ছবিখন দেখা পাওঁ হ'ব তুমি এতিয়া ইয়াত অকলে থাকিব নালাগে আমাৰ ঘৰলৈ ব'লা মাহঁতক লগ পালে অলপ মনটো ভাল লাগিব নাই নালাগে দিয়া এতিয়া ঘৰত মানুহবোৰ অহা যোৱা কৰি আছে তাতে সম্বন্ধীয় পেহী এগৰাকীও ঘৰতে আছে যেতিয়া মই পাৰিম ঠিক আছে বাৰু কেৱল তুমি মোক বেয়া পাই নাথাকিবা তুমি সেইবোৰ চিন্তা কৰিব নালাগে তুমি মাত্ৰ নিজৰ যত্ন লোৱা টেক কেয়াৰ আহিছোঁ দেউতা চাহ লোৱা দে মাৰক চাহ কাপ দিলি সুধিছিলোঁ নাখায় মোৰ লগত কথা পাতোঁ তেওঁ নীলাক্ষী আণ্টিৰ কথা ঘূৰাই পকাই কৈ আছিল এৰা যিমানেই যি নহওক বান্ধৱী নাছিল জানো আচলতে মাৰৰ মনটো বেয়া নহয় শৰ্মিলাৰ ওপৰত এটা খং আছে যদিও বান্ধৱীৰ মৃত্যুৱে মাৰৰ মনত বেজাৰ দিছে যিয়েই নহওক দুয়োজনী একেলগে পঢ়া বেয়া লগাটো স্বাভাৱিক তাকেই আচ্ছা এই তই দুদিনমান ইয়াতে থাকিব নোৱাৰনে কেনেকৈনো পাৰিম দেউতা তাত শিল্পী অকলে থাকিব আৰু মাও অকলশৰীয়া নহয় মইনাও ঘৰলৈ গুচি যোৱাৰ পিছৰে পৰা গোটেই ঘৰখনৰ কাম বন মাৰই কৰি আছে এই স্বাস্থ্যটোৰ সৈতে মানুহজনীৰ এতিয়া কষ্ট হৈছে সেইটোতো হয় তেনেকুৱা বিশ্বাসী ছোৱালী পাবা ক'ত মই ভাবিছোঁ মাৰ লগত কথা পাতি বৌক ঘৰলৈ অনাটোৱে কৰোঁ বৌৰো অহাৰ মন আছে হেৰা ময়ো মৃত্যিকৰ লগত কথাটো পাতোঁ যদি মাৰই এনেকৈ ঘৰখনত অকলশৰীয়া হৈ থাকিবলগীয়া হয় মানুহজনী অকলশৰীয়া হ'ব আৰু এই বান্ধৱীৰ খবৰটোৱে দাদাৰ লগত মই কথা পাতিম দিয়া অঁ বা ক হেল্ল' গুণ
কত আছ তই? ঘৰতে আছনে? অঁ ঘৰতে আছো। পলাশ কত আছে? ভিতৰতে আছে পাৰিজাতৰ লগত। শুনচোন, কাইলৈ ৰাতিপুৱাই পলাশক লৈ তই নগাঁৱলৈ আহ। নগাঁও? কিন্তু কিয়? দেউতাই তোক ঘৰলৈ মাতিছে। কি? দেউতাই তোক এবাৰ চাব বিচাৰিছে, তহঁতক ঘৰলৈ মাতিছে। ভা, তইবোৰ? অঁ গো, দেউতাৰ মনত আৰু একো নাই, ঘৰৰ মানুহ সোনকালে ঘৰলৈ উভতি অহাটোৱে বিচাৰিছে। ৰবি, মই পলাশক এতিয়া ভাল খবৰটো দিছোঁ, সি শুনি বৰ ভাল পাব। হ'ব দিয়া মা, নাকান্দিবাচোন। হ'ব মা, নাকান্দিবচোন। মা, এতিয়া আৰু আমাৰ কন্দাৰ দিনবোৰ গ'ল দিয়া, এতিয়া ভাল দিন আহিছে, ফূৰ্তিহে কৰিব লাগে। দেউতাৰ মুখৰ পৰা এষাৰ কথা শুনিবলৈ মই কিমান দিন যে অপেক্ষা কৰি আছিলো। আজি মোৰ বুকুখন ভৰি গৈছে ৰুণ। বুজিছো, কোন ঘৰলৈ আহিব? এজনী মাকে নিজৰ সন্তানক উভতাই পালে কিমান আনন্দ লাগে, মই আজিহে ভালকৈ বুজিছো ৰুণ, আজিহে বুজিছো। মা, তোমাৰ অন্তৰৰ দুখখিনি ময়ো বুজি পাইছো, গম পাইছো এজনী মাকৰ সন্তান উভতাই পালে কেনেকুৱা লাগে। সেইকাৰণেইতো আমি সকলোৱে এইখিনি কৰিছো। কাইলৈ গুণ গুৱাহাটীৰ পৰা আহি আছে, গতিকে তুমি আৰু চিন্তা কৰিব নালাগে, কাইলৈ তোমালোকে গুণক লগ পাবা, আমি সকলোৱে মিলি একলগ হ'ম। মা দেউতাই আমাক কালিলৈকে ঘৰলৈ মাতিছে। অঁ, কালিলৈকে। মাহঁতে চাগে আমাক ক্ষমা কৰি দিছে, নহ'লেনো আমাক ঘৰলৈ মাতেনে? কি কথা বৌ, তোমাক মাহঁতে? অঁ, মা আৰু দেউতাই আমাক ক্ষমা কৰি দিছে। পলাশ, তুমি মাত্ৰ এতিয়া সুস্থ হৈ উঠা, এতিয়া সকলো ঠিক হৈ গ'লে মই সেয়ালৈ গোটেই জীৱন সুখী হৈ থাকিম। পলাশ, মাহঁতৰ লগত কথা পাতিবলৈ মোৰ যে কিমান হেঁপাহ আছে। অঁ অশ্ৰু, ক, মই মৰিলোনে জীয়াই আছো খবৰ ল'বলৈ ফোন কৰিছানি? তেনেকে কিয় কয় বাইদেউ, আপুনি আজিয়ে আমাৰ ঘৰলৈ আহিব লাগিব। হে, আজিয়ে? কিয়? আহিলে গম পাব নহয়। কচোন ক, এনেকৈ ক'লে ভয় লাগে অ, ক। ভয় নকৰিব বাইদেউ, আপোনাৰ দুজনী ভতিজী এতিয়া আহি ঘৰ পাবহি, ৰুণজুন আহিছে, কাইলৈ গুণগুণ আৰু পলাশো আহি পাব। হে, দেউতাকে কথাবোৰ সহজভাৱে লৈছে বাইদেউ। কি? হ'ব দে। উহ কৃষ্ণ, লাহে লাহে।
বলা ভাল পাইছানে? ভালে বাবা দিয়া, ভগবানে আমাক সহায় কৰিব। বা কোন আহি পালেহি? ৰুণ, চকীখন আনচোন যা। আনিছোঁ, চাওঁগুণ ধৰচোন। মা, দেউতাই বাৰু মোক এতিয়াও বেয়া পাই আছে নেকি? নাই অ, দেউতাৰ সেইবোৰ কথা এতিয়া একোৱেই ধৰি থকা নাই। ৰুণ, আনচোন চকীখন। ঠিকে আছে, সি যেতিয়া দুখ কৰিছে শাস্তি পোৱাৰ যোগ্য। আৰু আপুনি এই গোটেই কেছটোত আমাৰ ঘৰখনক যিদৰে সহায় কৰিলে, এই সহায় আমি আৰু কেতিয়াও পাম। মলয়া, হৈ যোৱা কথাবোৰ লৈ চিন্তা কৰি নাথাকিবাচোন। ঠিক আছে, মই কাৰ ফোন আছিল? দেউতা অচিৰ ফোন আছিল। উপমন্যুক এৰেষ্ট কৰিছে, আল্টিমেটলি নিজে কৰা কামৰ শাস্তি পাইছে। ভুলটো সি কৰিলেই, হ'লেও সি মোৰ ভাগিন। তাৰ এই শেষ পৰিণতিটো জানি মনটো বেয়া লাগিছে। তাকো মই নিজৰ সন্তানৰ দৰেই। দেউতা, সঁচা অৰ্থত ক'বলৈ গ'লে তাৰে শাস্তিত মোৰো আনন্দ কৰিবলৈ মন যোৱা নাই, কিন্তু উপায় নাই। এক কথাত ক'বলৈ গ'লে তাক আজি এই অৱস্থাটোলৈ লৈ যোৱাৰ আঁৰৰ মানুহজনী মই। মোৰ আপোন পিতৃয়া স্বভাৱটোৱে তাক এনেকুৱা কৰিলে। মোৰ কিছুমান স্বভাৱে তাৰ মনটো লোভীয়া কৰিলে। সৰুতে অভাৱী আছিল, কিবা এটা সহায় বিচাৰি মোমায়েকৰ ওচৰলৈ আহিছিল। কিন্তু কিয় জানো মই সেইটো সহ্য কৰিব পৰা নাছিলোঁ। অথচ মোৰনো অভাৱ কি আছিল? মই বহল মন এটাৰ অধিকাৰী হোৱা হ'লে আজি তাৰ এই দশা নহ'লহেঁতেন। দেউতাকৰ চিকিৎসাৰ সময়ত সি অহাটো হয়, কিন্তু ময়ে আপোনাক যাবলৈ নিদিলোঁ। উপমন্যুৰ ঘৰখনৰ কাৰণে টকা পইচা খৰচ কৰিলে মোৰ মনটোৱে মনা নাছিল। মই ভাবিছিলোঁ মানুহৰ জীৱনত টকা পইচাই সকলো, কিন্তু আজিহে বুজিলোঁ সেই টকা পইচা সা সম্পত্তি অহংকাৰে মানুহৰ পৰা মানুহৰ সম্পৰ্কৰ দূৰত্ব বঢ়াইহে। সকলো দোষ উপমন্যুৰ নহয়, ক'ৰবাত কিছুমান দোষ ময়ো কৰি থৈছোঁ। টকা পইচা, ধন ঐশ্বৰ্য, সা সম্পত্তি, এইবোৰ মানুহৰ পাৰ্থিব সুখ। জীয়াই থাকোঁতে মানুহৰ কিমান যে অভাৱ, মানুহৰ সুখৰ অন্ত নাই। কিন্তু মৰিলে সকলো শেষ। বাৰু যিয়েই নহওক, মই তোমালোকক এটা বেলেগ কথা ক'বলগীয়া আছে। ৰঞ্জনক বাৰু কেতিয়া ঘৰলৈ আনিলে ভাল হ'ব? দেউতা, ৰঞ্জনটো এতিয়া ঘৰতে আছেহি, কালিলৈকে নহ'লে। এনেকৈ আনিলে নহ'ব, তাৰ আগতে মই এবাৰ ৰঞ্জনক লগ পাব লাগিব। বিয়ৈ বিয়নী ৰঞ্জন সকলোৰে লগত কিছুমান কথা পাতিব লাগিব। মা, তোমাক মই আগতে কেইবাৰ কৈছো যে মোক এনেদৰে ল'ৰাৰ ফটো দেখুৱাই নাথাকিবা। আৰু
মই এতিয়া এনেও বিয়া নহওঁ। বেবী, ডেকা অৱস্থাত নোসোমালেও এটা সময়ত সংসাৰত সোমাবই লাগে, নহ'লে এটা অৱস্থাত নিজকে বৰ অকলশৰীয়া অনুভৱ কৰা হয়। আৰু কোনে জানে তেতিয়া মই তোমাৰ ওচৰত থাকোঁনে নাথাকোঁ। মা, তুমি এইবোৰ কথা নক'বা দেই। তুমি এনেকুৱা ধৰণৰ কথা ক'লে মোৰ একেবাৰে সহ্য নহয়, আৰু তুমি মোক এৰি ক'লৈকো যাব নোৱাৰা। তোমালোকলৈ বহুত মনত পৰি থাকে, কেনেকৈ যে আছো মই। ময়ো কেনেকৈ দিন ৰাতি পাৰ কৰিছোঁ সেয়া মইহে জানো। মাতিলিনে দেউতাৰক? অঁ, আহিছে। মা, দেউতাই বাৰু মোক আকৌ গালি শপনি পাৰি উলিয়াই দিব নেকি? নিদিয়ে অ, নিদিয়ে কোন। নিজৰ ছোৱালীজনীক জানো কোনোবাই পাহৰি থাকিব পাৰে? তহঁতৰ হাজাৰটা বিপদ হলেও সহায় কৰিবলৈ মই আছো, মাৰ আছে। তেনেহলে আমাক নোকোৱাকৈ ইমান এটা ডাঙৰ সিদ্ধান্ত তহঁতে কিয় লৈছে? এতিয়া এইবোৰ কথা থকচোন, কিমান দিনৰ মূৰত ছোৱালীজনী উভতি আহিছে, তাইক আঁকোৱালিলো। দেউতা, ভগৱান, ধানগিনী, ধর্ধ।